গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু অসমীয়াত ক'বলৈ গ'লে সুস্বাগতম বন্ধুসকল। আজি মই বৰ্তমান গৈ আছোঁ 7 মাহৰ পিছত যোৰহাট, আৰু যোৰহাটত গৈছোঁ, যোৰহাট কিয় কৈছোঁ মানে আমাৰ জগন্নাথ বৰুৱা মহাবিদ্যালয় জে বি কলেজলৈ গৈ আছোঁ। এই ভিডিঅ'টো বহুত স্পেচিয়েল হ'বলৈ গৈ আছে, আমাৰ জে বিৰ গোটেই কেম্পাছটো মই ভিজিট কৰিম, গোটেই আপোনালোকক ডিটেইলছত দেখাম। মোৰ ফাৰ্ষ্ট ভিডিঅ' যিটো ইউটিউবৰ প্ৰথম ভিডিঅ' আছিলে মোৰ জে বি কলেজৰ প্ৰথম দিন, সেই ভিডিঅ'টোত এতিয়া বহুতে জেবিৰ যিবোৰ নিউ ষ্টুডেণ্ট আহিব তেওঁলোকে কমেণ্ট কৰিছে যে জে বিৰ ডিটেইলছ লাগে, অলপ এডমিশ্যনৰ ডিটেইলছ বা কিমান পাৰ্চেণ্টেজ, তো এই ভিডিঅ'টো সেইসকল লোকে একদম এণ্ডিঙলৈকে চাব, ডিটেইলছত দেখুৱাম জে বিত কিমান কেপেবিলিটি লাগে, গোটেই কেম্পাছটো অল ডিপাৰ্টমেণ্ট দেখাম, আপোনালোকে ভিজিট কৰিম। আৰু মোৰ লগত গৈ আছে মোৰ লগত গৈ আছে এয়া আমাৰ ৰূপম তামুলী। ৰূপম ভাইটি, ইয়াৰ অলপ কাম আছে স্কলাৰশ্বিপৰ, হাই উইথ হাই এটা দে হাই, এই কথা কৈছে তালে হাই। তো এয়া বেগ চেগ লৈ গৈছোঁ, মানে মোৰ পিজিলৈও যাম, তো এটা 7 মাহৰ পিছত এক্সাইটমেণ্ট, যোৰহাটখন যাম, চাই থাকোঁ ভিডিঅ'টো লাষ্টলৈকে, তো লেটছ গ' বৰ্তমান আমি জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ভিতৰত আহিলোঁ, গোটেই কেম্পাছটো আপোনালোকক ডিটেইলছত দেখাম। প্ৰথমতে মোৰ ভাইটিৰ স্কলাৰশ্বিপ কামটো কৰি লওঁ, তাৰপিছত দেখাই আছোঁ। এইখন হৈছে পোনপ্ৰথমে প্ৰায় এখন জে বি কলেজৰ যিটো মেপ, মানে ক'ত ক'ত কি আছে ডিপাৰ্টমেণ্ট, এডমিনিষ্ট্ৰেটিভ যিখিনি বিল্ডিং, কিমান কি কি আছে, চ' ইয়াতে ধুনীয়াকৈ এখন মেপত ড্ৰ কৰি থোৱা হৈছে যাতে আমাৰ ষ্টুডেণ্টছবিলাকৰ সুবিধা হয়। জে বি কলেজৰ 1949ৰ পৰা 1973 যিখিনি ব্ৰিলিয়াণ্টছ, মানে যিখিনি নাম কৰিছে ভালকৈ, ইয়াত গোটেই লিষ্ট আছে এডিক্টেড আছে এইখিনি আৰু এইফাল, তো ইয়াত কিয় নটিচ চটিচ আহিলে ইয়াতে দিয়া হয়। আৰু আগলে যদি ইয়াত আমাৰ জে বি কলেজৰ, ইয়াত এইটো জে বি কলেজৰ গীত হয় জ্যোতিৰ শিক্ষা এই অনিৰ্বাণ, এইটো জ্ঞানৰ শিক্ষা এই অনিৰ্বাণ, এইটো হৈছে মহাবিদ্যালয়ৰ গীত হয় মেইন আমাৰ। এতিয়া যদি আমি আগলৈ গৈ থাকোঁ, আহক ইয়াত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান পতা হয়, আৰু এইফালে যদি আহোঁ আমি লাইব্ৰেৰী পাম, এইফালে ডিপাৰ্টমেণ্ট অফ ফিজিক্স, ইয়াত ফিজিক্সৰ ডিপাৰ্টমেণ্ট, আৰু আগলৈ আছে লাইব্ৰেৰী, ইয়াত এখন হৈছে ডিপাৰ্টমেণ্ট অফ ফিজিক্স, ইয়াত আছে এইফালে পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্টো ইয়াত আছে এই গোটেই এই কেম্পাছটোত, আৰু ইয়াত চব আছে ষ্টাডি চেণ্টাৰ, পি জি বিল্ডিং, লাইব্ৰেৰী, লাইব্ৰেৰীটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ, যদি পাৰোঁ সম্ভৱ হয় তেন্তে দেখুৱাবলৈ। এইটো হৈছে আমাৰ জে বি কলেজৰ লাইব্ৰেৰী, ভিতৰলৈ সোমাব এতিয়া সোমাব নোৱাৰিম যিহেতু অলপ ৰেষ্ট্ৰিকশ্যন আছে, তো পিছত যদি সম্ভৱ হয় দেখাম। তো এতিয়া মই বাকী গোটেই কেম্পাছটো দেখুৱাওঁ জে বি, অভাৰঅল যিমানখিনি দেখুৱাব পাৰোঁ আপোনালোক, তোমালোকক যিহেতু ইনফৰ্মেটিভ যিখিনি নিউ আহিবা জে বিলৈ, তো অলপ ইনফৰ্মেটিভ এটা ভিডিঅ' হয়, তো এণ্ডিঙলৈকে ভিডিঅ'টো চাই থাকিবা। এইটোৱে হৈছে আমাৰ জে বি কলেজৰ অডিটৰিয়াম, আৰু যথেষ্ট ডাঙৰ এটা অডিটৰিয়াম হয়, ইয়াত অনিৰ্বাণা শ্ব' পাতিছিলে লাষ্ট ইয়েৰ, কিন্তু এইবাৰ লকডাউনৰ কাৰণে পতা নহ'ল, কিন্তু বহুত ধুনীয়াকৈ পতা হয়। এইখন যিখন মুকলি এইটো এৰিয়া দেখিছে, ইয়াত আমাৰ অনিৰ্বাণা পতা হৈছিলে লাষ্ট ইয়েৰ, অনিৰ্বাণা শ্ব' বহুত ধুনীয়াকৈ পতা হৈছিলে, আটক ধুনীয়াকৈ আমাৰ জেবিখন এই গোটেই কেম্পাছটো গোটেইখন বহুত ধুনীয়াকৈ সজোৱা হৈছিলে।
lions roaring in the morning sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Birds jumping and I hear my name, grasping into a life. Hey, Tosaki. Hai Mukta. Hai Mukta. Oh Jerian. Hai Mukta. Hai Mukta. Hai Mukta. Hai Mukta. Hai Mukta. প্রথম জৈবিক ঠাকুরের কবিতা লিখিবলৈ শিকিছিল ঢে প্রেম করলে মোৰ সাতজনীমান গার্লফ্রেন্ড আছিল আজি মোৰ লগৰ কেইটামান আহিছে পূর্ণা একেলগে পঢ়া সেইকেইটাকে কাম নাই সেইকেইটাক পঢ়া শুনাই কৰিলে মই প্রেম করল জেবি জগন্নাথ বৰুৱা মহাবিদ্যালয় যিখন কলেজত আমাৰ হিয়াৰামঠু জুবিনদাও পঢ়ি গৈছে আৰু আমাৰ মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ এখন কলেজত কলেজৰ পৰা শিক্ষা গ্ৰহণ কৰিছে আৰু বহুতো আছে আমাৰ অভিনয় জগতত জড়িত গীতাৱলী ৰাজকুমাৰী আৰু বিবেক বৰা বহুতো এইখন কলেজৰ পৰাই শিক্ষা গ্ৰহণ কৰি এতিয়া নিজৰ জীৱনত সাফল্য অৰ্জন কৰিছে তো নিজক যদি সাংস্কৃতিক জগতত কিবা এটা জড়িত কৰিব বিচাৰিছে তো এইখন কলেজ বহুত এটা ভাল বুলি মই ভাবোঁ যিহেতু ভাল ভাল আমাৰ জুবিনদা এখন কলেজৰ পৰা শিক্ষা গ্ৰহণ কৰি গৈছে তো যদি নিজৰ কিবা এটা সপোন আছে এখন কলেজ সঁচাকৈ আমাৰ জগন্নাথ বৰুৱা মহাবিদ্যালয়খন অসমৰ ভিতৰতে এখন ঐতিহ্যমণ্ডিত কলেজ আহিব পাৰে তাৰ কাৰণে লাগে একাগ্ৰতা লাগে ভালকৈ পঢ়ি ভালদৰে ৰিজাল্ট কৰি ইয়াত আহিব পাৰে আৰু এতিয়া দেখাবলৈ গৈ আছোঁ এইটো ফণীধৰ দত্ত খেলঘৰ ইয়াত বিভিন্ন ধৰণৰ যিটো ইনডোৰ গেমছ ইয়াতে আয়োজন কৰা হয় আৰু বহুত ধুনীয়া এইবোৰ পেইণ্টিংবোৰ দেখিব পাইছে ইয়াত ধুনীয়াকৈ পেইণ্টিং ড্ৰ কৰা আছে ইয়াত খেলৰ যিবোৰ সঁচাই ইয়াত ভাল লাগিছিলে ইয়াত বেডমিণ্টন ইয়াত পতা হয় লাইট আছে তো এতিয়া বৰ্তমানটো কলেজ বন্ধ আছে তো সেইকাৰণে ইয়াত একো আয়োজন কৰা নাই কলেজ যেতিয়াই খুলিব তো ইয়াত তামাম মানে একদম এনজয় কৰিব পাৰিব ধুনীয়া এটা ৰুম হয় ধুনীয়া এটা খেলঘৰ ইনডোৰ গেমছ যিমানবোৰ আছে ইয়াত খেলাম তো আৰু দেখাওঁ আহক এইটো হৈছে ডিপাৰ্টমেণ্ট তলৰ ফ্ল'ৰটো হৈছে যিটো গ্ৰাউণ্ড ফ্ল'ৰ এই দেখিবলৈ পাইছে এইটো ডিপাৰ্টমেণ্ট অফ মেথমেটিক্স আৰু যিটো মাজৰ হয় ফ্ল'ৰ তাৰ সেইটো হৈছে ভূতত্ব বিভাগ ডিপাৰ্টমেণ্ট অফ জিঅ'লজি আৰু একেবাৰে ওপৰটো হৈছে কম্পিউটাৰ ডিপাৰ্টমেণ্ট অফ কম্পিউটাৰ চায়েন্স তো এইটো এটা হৈছে ডিপাৰ্টমেণ্ট আৰু আছে গোটেই কেম্পাছটো ভিজিট কৰি দেখাইছোঁ সম্পূৰ্ণ গোটেই ডিটেইলছত জেবি কেম্পাছটো যথেষ্ট ডাঙৰ হয় তো দেখাই আছোঁ
তো মইটো যেটো মোৰ প্ৰথম ভিডিঅ' আছিলে জেবি কলেজৰ প্ৰথম ভিডিঅ' হেতু তোমালোকে যথেষ্টখিনি কমেন্ট কৰিছিলা তো হেই কাৰণে দেখুৱাইছো আৰু কমার্স ডিপাৰ্টমেণ্ট ইয়াত নাই কমার্স ডিপাৰ্টমেণ্ট সেপাৰেটলি আছে There's not a single day that passes without you on my mind not even one minute can end up before you come around I yearn for the days when I see your face here before me I long for the times you held me in your arms Whoa. How I wish that you were here to give me everything I want But I know that life's unfair and we can't always have it ইয়াত আছে এই গোটেই যিটো এইটো বিল্ডিং দেখিছে ইয়াত আছে ডিপাৰ্টমেণ্ট এখন এখন চাৰ্ট লগোৱা আছে ধুনীয়াকৈ যাতে সুবিধা হয় ষ্টুডেণ্টছবোৰৰ ডিপাৰ্টমেণ্ট অফ হিন্দী হিষ্ট্ৰী সংস্কৃত মানে গ্ৰাউণ্ড ফ্ল'ৰ আৰু ওপৰত আছে আছামিজ ইকনমিক্স ইংলিছ সেইটো ফাৰ্ষ্ট ফ্ল'ৰ তাৰপিছত ইলেক্ট্ৰনিক্স টুৰিজম ষ্টাডি চেণ্টাৰ সেইটো হৈছে ছেকেণ্ড ফ্ল'ৰ তো আহক অলপ দেখাই দিম এইটো হৈছে তলৰ যিটো গ্ৰাউণ্ড গ্ৰাউণ্ড ফ্ল'ৰ আৰু ওপৰত ওপৰত যাওঁ তো এইটো ফ্ল'ৰ ইয়াৰ পৰা ভিউ দেখাম আমাৰ একেবাৰে ওপৰত যদি সম্ভৱ হয় তো ওপৰৰ পৰা যেতিয়া আমাৰ কেম্পাছটো বহুত ধুনীয়া ভিউ এটা আহিব তো সেইটো দেখাবলৈ চেষ্টা কৰিছোঁ এইটো হৈছে ইকনমিক্স ডিপাৰ্টমেণ্ট ডিপাৰ্টমেণ্ট অফ ইকনমিক্স আৰু সেইখিনিয়ে তলৰ যিখন চাৰ্জ দেখালোঁ সেইখিনি আছে তো আৰু ওপৰলৈ গৈছোঁ জেবিয়ান্স সঁচাকৈ সাত মাহৰ পিছত আহিছোঁ তো প্ৰাউড টু বি জেভিয়ান ইয়াৰ পৰা এটা ভিউ একেবাৰে ওপৰ ফ্ল'ৰটোত আছোঁ আমি এতিয়া বৰ্তমান এইটো একেবাৰে নিউ বিল্ডিং হয় আচলতে কলেজখন বহুত পুৰণা বহুতেই পুৰণা কলেজ এটা আৰু এই যিটো বিল্ডিং হৈছে সেইটো হৈছে একেবাৰে নতুন বিল্ডিং তো ইয়াৰ পৰা এটা ভিউ চাওক গোটেই আমাৰ কেম্পাছটো গোটেই ধুনীয়াকৈ দেখিব পাইছে বহুত ধুনীয়া কেম্পাছ ওপৰৰ পৰা চাওক এইটো হৈছে ডিপাৰ্টমেণ্ট অফ বায়'টেকনলজি জৈৱ প্ৰযুক্তিবিদ্যা বিভাগ সোনকালে ব্লগটো বনাইছোঁ যিমানবাৰো দেখাইছোঁ বিকজ টাইম আমাৰ বেছি নাই হয়তো এতিয়া ৰিটাৰ্ণ যাব লাগিব উইংগাৰত তো বেছি টাইম নাই যিমানখিনি পাৰো দেখাইছোঁ আৰু এইটো হৈছে ডিপাৰ্টমেণ্ট অফ ষ্টেটিষ্টিক্স এইটো হৈছে হেল্থ কেয়াৰ চেণ্টাৰ যদি কিবা স্বাস্থ্যজনিত বেমাৰ হয় তো ষ্টুডেণ্টছবোৰৰ কাৰণে স্বাস্থ্য পৰীক্ষা কৰাৰ সুবিধা আছে ইয়াত আছে ডিপাৰ্টমেণ্ট অফ বটানী আছে এইফালে জুৱলজি এইটো হৈছে ডিপাৰ্টমেণ্ট ইয়াত উঠিবলৈ এতিয়া টাইম নাই এনেকৈ দেখাই দিছোঁ তো গাইজ এতিয়া আমি গৈ আছোঁ মোৰ পিজিলৈ তো পিজিত মোৰ কিছুমান কাপোৰ লৈ নিব লাগিব ঘৰলৈ তো যাওঁ পিজিটো কি অৱস্থাত হৈ আছে সেইটো ক'ব নোৱাৰিছোঁ মানে গম পাইছে নহয় কিমান দিনৰ পিছত আহিছোঁ তো ভাই ইও আহিছে আমাৰ জেবিলৈ নতুনকৈ মোৰ ভাইটি তো ইয়াকো পিজিতে দেখাব লাগিব তো হ'ল ভাই কেনেকুৱা লাগিছে সেইপিনে এইটো কথাই ক'ব নাজানে ল'ৰাটোৱে মানে ব'ল ব'ল এইটো এইটো পিজি ডিছ পিজি এইটো আমাৰ পিজি ভাবিছনি মই ইমানে এই ভাবিছে ইমান নাই অট্টালিকাত ইমান অকাত নাই মোৰ দিছোঁ চাওঁ পিজি পজাগৰ দুখীয়া পজাগৰ ব'ল আহি থাক না বেগটো কেলৈ ধৰিব লাগে
তো গাইজ এইটো মোৰ পিজি বলক কমে যাওঁ তো গাইজ এইটো মোৰ অৱস্থা মোৰ দেখিছে এইবোৰ কি অৱস্থা হৈ আছে ইয়াৰে এইটো মানে কি হয় নিগনি বহুত আছে তো খাই ভাগ্য ভাল চাওঁ নিগনি চিগনি খাইছে নি আৰু খাই খতম চাগে নিগনি ওহ নিগনি খাই খতম চাগে ওহ খতম মোৰ গ'ল নিগনি নিগনি গোটেই মোৰ অৱস্থা খতম মানে মোৰ ৰুমত দেখিছে অৱস্থা বেয়া এয়া তুলি এনেকে মেলি থৈ গৈছিলো এইবোৰ নিগনিয়ে খাই খতম কৰি দিলে উপায় নাই উপায় নাই চব খতম চব খতম আছিলে আমাৰ জে বি কলেজৰ যিমান পাৰো গোটেই কেম্পাছ আপোনাৰ ভিজিট কৰি দেখালোঁ কমাৰ্চ ডিপাৰ্টমেণ্ট মই কৰিছোঁ মই কমাৰ্চো হয় তো অলপ সিফালে আছে যিহেতু সময় নহ'ল সেইকাৰণে দেখুৱাব নহ'ল আৰু ইয়াত কেণ্টিনৰ ব্যৱস্থা আছে কেণ্টিনখন এইফালে আছে কিন্তু যাবলৈ নাই চব ব্লগ আছে যিহেতু আৰু এইটোৱে আৰু আৰু এইফালে তো এইবিলাক থাকিব ফুচকা টুচকা এভৰিথিং আছে তো এটা বহুত ধুনীয়া লাগে যিসকলৰ ড্ৰিম আছে জে বিত পঢ়াটো তোমালোকে কষ্ট কৰা আৰু ভালকৈ অলপ ইমানো নালাগে কোৱালিফিকেশ্যন যিমান পাৰা কষ্ট কৰা তো ডেডিকেশ্যন দি পঢ়া আৰু ইয়াত আহি যোৱা বিন্দাছ আৰু জে বিত যিখিনি নিউ কমাৰ্চ আহিবা তো লগ পাম সোনকালে তো টিল দেন টেক কেয়াৰ বাই বাই